এইখিনি মোৰ পার্টস কিনে দেখিব পাৰে পুটিং মাৰি ৰেডি কৰা আছে অকল কালৰ মাৰিবলে বাকি আছে টোটাল বডি তাৰিছত চেইনস পকেট ইঞ্জিন অইল গুটেকিনি মানে চেইনস কৰিব লাগিব ইঞ্জিন অইল পুৰা ডাউন হৈ আছে মোৰ ইঞ্জিন পুৰা জলদি জলদি হিটা হৈ গৈছে মোৰ So well hello guys welcome back to my YouTube channel মই বিশাল এন্ড আপোনালোকে চাই আছে মোৰ নতুন এটা ভিডিও য'ত নেকি আজি বাইকখন মানে দি দিম মই কাক দিম কালাৰ মাৰিবলৈ তেওঁলোকে চেচিছডালতো কালাৰ মাৰিব আছে তাৰপিছত টেংকিটো কালাৰ মাৰিব আছে দেখিব পাইছে টেংকিটো কিমান লেতেৰা হৈ আছে মানে চ' টেংকি চেংকি চবতে কালাৰ মৰা হ'ব আৰু অকণ মানে ইউনিক টাইপৰ মানে এবাৰ মই ভাবি থৈছোঁ ইউনিক মানে কি গম পাইছেনে গাইছ আপোনালোকে যে মই কিটটোত কালাৰটো মাৰিম গ্ৰাফিক্সো মাৰিম কিন্তু এবাৰ গ্ৰাফিক্সটো মানে যোনটো পেপাৰটো মই মাৰিম সেইটো মানে কালাৰ ভিতৰত সোমাই থাকিব যেনেকৈ নিউ জেন 390 বা 250 সেইবোৰ কালাৰৰ ভিতৰত মানে পেপাৰটো সোমাই থাকে ন সেনেকুৱা টাইপৰ মানে হ'ব আৰু ডিজাইনটো মানে ভাবি থৈছোঁ কেনেকুৱা হয় ডিজাইনটো মানে গম নাই পাওঁ মই অকণ মানে ডিজাইনটো মানে কিবা বেলেগ ধৰণৰ দিম বুলি ভাবিছোঁ কালাৰটো মাৰি শেষ হোৱাৰ পিছত মানে গোটেই বাইকখন ফুল চাৰ্ভিচিং দিব লাগিব টোটেল বডি তাৰপিছত চেইনছ পকেট ইঞ্জিন অইল গোটেইখিনি মানে চেঞ্জ কৰিব লাগিব ইঞ্জিন অইলটো পুৰা ডাউন হৈ আছে মোৰ ইঞ্জিন পুৰা জলদি জলদি হিটা হৈ গৈছে মোৰ দেন চেইনছ পকেটটো একেবাৰে অৱস্থাই নাই চেইনছ পকেটৰ মানে আগফালে যোনকেইটা দাঁতকেইটা থাকে গোটেইখিনি ভাঙি গ'ল তাৰপিছত চেইনটোও বেয়া হৈ গৈছে এণ্ড ক্লাছ প্লেটো মোৰ গৈ আছে ক্লাছ প্লেটো চেঞ্জ হ'ব লাগিব মানে এবাৰ মানে বাইকখন বনাইছোঁ যদি পুৰা ধুনীয়াছে বনাম মানে 44,494 কিলোমিটাৰ চলিলে ষ্টিল নাও মানে এতিয়ালৈকে চ' ভাবক কিমান চলিলে এণ্ড মোৰ ক্লাছ প্লেট এবাৰো চেঞ্জ কৰা নাই চ' চেঞ্জটো কৰিব লাগিব এবাৰ পুৰা মানে ডিলাৰৰ পৰা যেনেকৈ ওলাই আনো সেনেকুৱা হ'ব মানে বাইকখন পুৰা মানে চবফালে এবাৰ জিলিকি থাকিব মডগাৰ্ডো পুৰা মানে কালাৰ হ'ব পুৰা ফিনিচিং লৈ কিনে মানে পুৰা ধুনীয়া হৈ যাব মানে বাইকখন দেখিবলৈ এতিয়া মোৰ বাইকখন যিমানটো ধুনীয়া মানে মোৰ নিজকে মোৰ বাইকখন বহুত ভাল লাগে চবকে সেইটোৱে লাগে বাৰু মানে চবকে নিজৰ নিজৰ বাইকখন চবকে ভাল লাগে বাট মানে মোৰ বাইকখন মানে বেলেগতকৈ বেছি ভাল লাগে মানে নাজানো কেলে আৰু এবাৰ মানে তাতকৈও ভাল বনাম বুলি ভাবিছোঁ আৰু এগজষ্টটো এইটো এগজষ্টটো আকৌ আগৰ অষ্টেন ৰেচিংটো লগাই দিম বুলি ভাবিছোঁ যাওঁ নবীনক পিক কৰি লওঁ পিক কৰি লওঁ মানে তাৰ বাইকখনো ওলাব সি ত' তাৰ বাইকখনে আপোনালোকৰ ভালকৈ দেখাম দিনত মানে আজি ৰ'দ দি আছে ন ত' কেনেকুৱা লাগে বাইকখন কালাৰ মৰাৰ পিছত মোৰ বাইকখনো সেনেকুৱাই লাগিব আপোনালোকে চাই ল'ব পাৰিব আজি ত' মানে বহুত ধুনীয়া লাগিব আৰু যদি কোনোবাই মানে মাৰিম বুলি ভাবিছে কালাৰ চালাৰ ত' কণ্টেক্ট কৰিব পাৰিব আগতে মোৰ বাইকখন বহুত বেছি ভাল মাইলেজ দিছিলে মানে বেলেগ 250 বেছি ভাল মাইলেজ দিছিলে মানে মই নিজে মানে সেইটো ফিল কৰোঁ মানে আৰু বহুতে কয় মানে মোক যে মাইলেজ বহুত ভাল দিয়ে বুলি বাট এইকেইদিন মানে মাইলেজটো বহুত ড্ৰপ হৈ গৈছে কেলেকি মানে ক্লাছ প্লেটো গৈ আছে তাৰপিছত আকৌ চেইনছ পকেটো গৈ আছে দেন আকৌ মবিলটোও ডাউন হৈ আছে চ' সেইটো কাৰণে মানে গোটেইখিনি ট'টেলি চেঞ্জ কৰি দিম বুলি ভাবিছোঁ চ' গাইজ এখন বাইক দেখিব পাৰে NS যোনখন ৰং কৰিছিলে ধুনীয়া লাগিছে হয় না কালাৰটো ত' মোৰখনো ইমানে ধুনীয়া লাগিব আৰু সেইদিনাখন কিনিছিলে ব্লগত দেখিছিলে চাগে আপোনালোকে ত' এইখনে উইনছিল ডমিনাৰৰ ভাল লাগিছে মানে মানে পিঅ' ভিউটো ভাল নাই লগা কিন্তু আগফালে পৰা যোনটো ফ্ৰণ্ট ভিউটো দিয়ে মানে আগফালে পৰা যদি চাওঁ মানে তেতিয়া মানে বাইকখন ধুনীয়া লাগে মানে দেখিবলৈ ত' ভাল লাগিছে মানে বাইকখন এইখিনি মোৰ পাৰ্টছখিনি দেখিব পাৰে পুটিং মাৰি ৰেডি কৰা আছে অকল কালাৰ মাৰিবলৈ বাকী আছে এইটো চিট কাউল তাৰপিছত এইটো পিছফালে পেনিয়েলকেইটা এইটো গোটেই ডাক ডাক হৈ আছে গোটেইখিনি চব ক্লিয়াৰ হৈ আছে মানে ইয়াতো ডাক আছিলে ইয়াত ক'ত গ'লে এইটো এইটো ফিল আপ হৈ গ'ল এইটো ফিল আপ কৰা আছে এইটো এটা অৱস্থাই নাছিলে গোটেই গুটি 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 আছিলে এইটো ফিল আপ কৰা হৈ গ'ল এইটোৰ ধুনীয়া ফিনিচিং হৈ আছে এইটোৰ আৰু কাম আছে এইটো চিট কলটো কৰিব আছে কেনে চ' গাইজ প্ৰব্লেম এটা হৈ গ'ল প্ৰব্লেমটো হৈছে যে মানে এই পাৰ্টকেইটাত মই যোনটো লাষ্ট টাইম কালাৰ মাৰিছিলোঁ তো কালাৰটো মানে ইমান ভাল নাছিলে মানে ডুপ্লিকেট কালাৰ দি দিছিলে মোক তো মানে প্ৰব্লেমটো হৈছে মানে ইয়াত
পুটিনটো মাৰিছে, পুটিনটো মাৰাৰ লগে লগে মানে পুৰণা কালাৰটো ওলাই আহিছে, মানে ভালকে ফিনিচিং নাহিছে। কেনেকুৱা কি হৈছে এক্সপ্লেইন কৰি দিয়কচোন ভালকে। হা হা, কালাৰটো উঠাই দিব মানে এইটো পুৰণা কালাৰটো মানে এতিয়ালৈকে শুকুৱাই নাই মানে নেকি ভালছে। হস্তিয়া তো সেইটোৱে আৰু, হস্তিয়া মানে কম দামী ৰং মাৰিছে, তাৰপিছত গোটেইখিনি এইখিনি ওলাইছে দেখিব পাৰে। কেমেৰাত ভালকৈ দেখি নাপাব বাৰু, কিন্তু মানে কালাৰটো মানে ফিনিচিং নাহিছে মানে, তো গোটেই কালাৰখিনি আকৌ এৰাব লাগিব, আজি নহ'ব মানে এইটো, তো টাইম লাগিব বোলে, তো গোটেইখিনি আকৌ ৰিপেইণ্ট কৰিব লাগিব মানে নতুনকৈ আকৌ এইখিনি এৰাব লাগিব ভালছে, তাৰপিছত আকৌ কালাৰ কৰিব লাগিব। দেন বাইকটো আজি ইয়াতে এৰি থৈ যাম, মানে মনকাৰটো খুলিব আছে, মনকাৰটো খুলি কিনে মাৰিব, তাৰপিছত এইটো হেডলাইট এইখিনি, দেন টেংকিটো, তাৰপিছত এইকেইটা মানে বহুতখিনি কেটিছ আছে গোটেইখিনি আৰু, আৰু হেণ্ডেলটো, হেণ্ডেলটো দেখিব পায় এনেকুৱা হৈ গৈছে বগা বগা মাজে মাজে, তো হেণ্ডেলটো খুলি কিনে হেণ্ডেলটো মাৰি দিম বুলি ভাবিছোঁ। তো ইয়াতে থৈ যাম বাইকখন, ইয়াতে ধুনীয়া আছে, মাৰি দিব আৰু। আৰু সেইটো বাইকখন দেখিছোঁ ৱাচ কৰি আছে, ইয়াৰ বাইক এই পকটীয়া লাগিছে বাইকখন। এতিয়া এই বাইকখনত টেঙাখাটত লৈ গৈ মই এতিয়া পেপাৰ মাৰি দিম, মোৰ ফালৰ পৰা মাৰি দিম নেকি, ধুনীয়াছে পেপাৰ মাৰি দিম। বাইকখন কি ধুনীয়া লাগিছে দেখিব পাই, পুৰা কিমান ধুনীয়া চাইন মাৰিছে বাইকখন। চ' ফাইনেলি পূৰ্ণিমা আহি পালোহি, কাৰণ ইয়াত কাৰণ বাইকখন টপ স্পীড চেক কৰিব গাইজ। ফাইনেলি দেখিব পাৰে আগফালে লুকটো, ৱাও, চাওঁ এইটো য়েল' লাইটটো জ্বলাই দে, ইজ ইটো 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 এ মজা, ভাল লাগিছে নাই গাইজ, কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব। আৰু এতিয়া জাষ্ট এইটো পেপাৰটো মাৰিছে, দেখিব পাৰে কেনেকুৱা লাগিছে গ্ৰিপটো, বাইকৰ লগত মেটছ কৰিছে মানে, এইটো ধুনীয়া লাগিছে দেখিবলৈ, আৰু ফ্ৰণ্ট ভিউটোও মজা লাগিছে, বাইকখন কিবা এটা বেলেগ বাল্কি বাল্কি লাগিছে, আৰু কালাৰটো এতিয়া ৰাতি চাওক লাইটৰ পোহৰত কেনেকুৱা জিলিকিছে। চ' ভিডিঅ'টো ইয়াতে এন কৰোঁ, যদি ভিডিঅ'টো চাই ভাল লাগিলে তো লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ত, নতুন এটা কণ্টেণ্টত, আৰু নতুন এটা দোষত। চ' বাই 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 বাই, ইয়াত কাবাক যদি হেলমেট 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 কাবাক যদি হেলমেট লাগে আহি যাব, এজিবি হেলমেটো আছে দেহে ষ্টকত, এজিবি এজিবি চিলভাৰটো, সেই আই চিলভাৰটো মাল আহি আছে পুৰা, ইয়েছ যিমান লাগে সিমান লৈ যাব, ইয়েছ, আৰু প্ৰডিউচ এভেইলেবল দেখিব পাৰে কিমান ষ্টক আছে, তাৰপিছত হেলমেট এইখিনি প্ৰডিউচ গোটেইখিনি ফুল প্ৰডিউচ, হাফ যি যি লাগে আহি যাব, পূৰ্ণিমা গ্ৰাফিক্স জ'ন, হয় নাই, ইয়েছ ইয়েছ। So bye bye guys.